তুমি শুনাচোন, মই তোমাকে কৈছোঁ, কাৰোবাৰ এটা ধুনীয়া মিঠা হাঁহি আৰু মাতত তুমি নাভাবিবা যে তেওঁ বহুত সুখত আছে। হয়তো তেওঁ সেই ধুনীয়া মিঠা আৰু হাঁহি মাতত হয়তো বহুত দুখ সোমাই থাকিব পাৰে। এতিয়া মোৰ এই কথাষাৰ তোমাৰ প্ৰশ্ন হ'ব পাৰে, হয়তো তুমি চাগে ভাবিব পাৰা কেনেকৈ এটি ধুনীয়া হাঁহি আৰু মাতত দুখ সোমাই থাকিব পাৰে, নহয়নে? তুমি তেনেকৈ ভবাটো স্বাভাৱিক, কাৰণ আমি সৰুৰ পৰাই দেখি আহিছোঁ নহয়, যেতিয়াই কাৰোবাৰ জীৱনলৈ এটা ভাল খবৰ আহে তেতিয়া সেই ব্যক্তিজনৰ ঘৰত বা সেই মানুহজনৰ ঘৰত সকলোৱে হাঁহি ধেমালিয়ে নাচি বাগি পাৰ্টি কৰে। সেয়াই হৈছে আনন্দ, সেয়াই হৈছে সুখ। কিন্তু যেতিয়াই কাৰোবাৰ জীৱনলৈ হঠাৎ এটা বেয়া খবৰ আহে, সেই ব্যক্তিজন হঠাৎ ভাগি পৰে, চকুত টোপনি নাইকিয়া হয়, পেটলৈ ভাত নোযোৱা হয়, মুখৰ মাত হেয়া যায়, মানে মুখৰ হাঁহি হেয়া যায়। সেয়া হোৱাটো স্বাভাৱিক, অলপ সময়ৰ কাৰণে বহু লোকৰ হয়। কিন্তু এনেকুৱা বহু লোক আছে জীৱনলৈ দুখ আহিল বুলিয়ে মুখৰ মাত হেয়াই, মুখৰ হাঁহি হেয়াই আৰু নিজৰ জীৱনটো কি কৰে, ধ্বংস পথে লৈ গুচি যায়। কিন্তু তুমি জানানে, এইখন পৃথিৱীত এনেকুৱা বহু লোক আছে যেনেকৈ জীৱনলৈ সুখ আহিলে আনন্দ উপভোগ কৰে, ঠিক তেনেকৈ জীৱনলৈ দুখ আহিলেও বুকুত দুখ বুজালৈ হাঁহি থাকিবলৈ চেষ্টা কৰে, কাৰোবাক এষাৰি মুখৰ মিঠা মাত দিবলৈ চেষ্টা কৰে। আৰু আচলতে তেনেকুৱা লোকেই জীৱনৰ মানে অৰ্থ বুজি পায়, জীৱনৰ মূল্য বুজি পায়, আৰু তেনেকুৱা লোকেই নিজৰ জীৱনটোক বহু দূৰলৈ আগুৱাই লৈ গুচি যায়। এইখিনি কথা কিয় মই তোমাক কৈ আছোঁ, আচলতে মই তোমাক ধ্বংস হোৱাটো মই বিচৰা নাই, তোমাৰ ভালটো বিচাৰিছোঁ, এইটো কাৰণে মই কৈ আছোঁ। মানুহৰ জীৱনলৈ দুখ আহিব, সুখো আহিব। সুখত তুমি আনন্দ উপভোগ কৰিবা, দুখত তুমি অলপ সময় ভাগি পৰিবা, তাৰ অৰ্থ এইটো নহয় যে তুমি তোমাৰ জীৱনটোক ধ্বংসপথে আগুৱাই নিবা। মানুহৰ জীৱনটো মূল্যৱান, সকলো মানুহৰে জীৱনৰ মূল্য আছে। মানুহৰ জীৱনলৈ দুখ আহিব, সুখ আহিব, সেয়া স্বাভাৱিক, তাৰ মাজতো আমি জীয়াই থাকিবলৈ শিকিব লাগিব। তোমাৰ জীৱনলৈ যদি দুখ নাহে, তুমি কেনেকৈ অনুভৱ কৰিবা যে তুমি সুখ পাইছা? গতিকে দুখ যেনেকৈ সুখ আছে, দুখো আহিব, দুখৰ মাজতো আমি জীয়াই থাকিবলৈ শিকিব লাগিব, আৰু দুখৰ মাজত যি জীয়াই থাকিবলৈ শিকিব, এই পৃথিৱীখন তেওঁৱেই বুলি তুমি ভাবিব পাৰা। মই আকৌ কৈছোঁ, নিজৰ জীৱন নিজৰ কথা, তুমি তোমাৰ জীৱন কোন দিশে গতি কৰা তোমাৰ কথা, কিন্তু মই তোমাক ধ্বংস হোৱাটো একেবাৰে বিচৰা নাই, জীৱনৰ মূল্য আছে, এই কথাষাৰ তুমি মনত ৰাখিবা, জীৱনটো এবাৰে। ধন্যবাদ।